চলিত বৰ্ষৰ শেষৰ ফালে মুক্তি পাবলগীয়া বহু প্ৰত্যাশিত অসমীয়া ৱেব ছিৰিজ কেম 2019'ৰ অফিচিয়েল পোষ্টাৰ আজি মুকলি কৰা হয়। অসমত NRC উন্নীতকৰণৰ নামত ব্যাপক কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছিল। সেই কেলেংকাৰীক বিষয়বস্তু হিচাপে লৈ প্ৰস্তুত কৰা হৈছে স্কেম 2019। APW সভাপতি অভিজিৎ শৰ্মাৰ প্ৰত্যক্ষ উদ্যোগত প্ৰস্তুত কৰা হৈছে ৱেব ছিৰিজখন। অহা 25 ডিচেম্বৰত ৰেড চিনেমাজ 18+ নামৰ OTT প্লেটফৰ্মত ৱেব ছিৰিজখন মুক্তি দিয়া হ'ব। অভিজিৎ শৰ্মাই জনোৱা মতে অহা দীপাৱলীৰ সময়তে ৱেব ছিৰিজখনৰ অফিচিয়েল ট্ৰেইলাৰ মুকলি কৰা হ'ব। ৱেব ছিৰিজখনত অভিনয় কৰিছে জনপ্ৰিয় অভিনেতা যতীন বৰা, বিভূতিভূষণ হাজৰিকা, মৈত্ৰেয়ী গোস্বামী, মানিক ৰয়কে ধৰি কেইবাগৰাকীও নবীন প্ৰবীণ অভিনেতা অভিনেত্ৰীয়ে। ৱেব ছিৰিজখনৰ পৰিচালনা আৰ্কেৰ, কাহিনী আৰু প্ৰযোজনা অভিজিৎ শৰ্মাৰ। কাল্পনিক চৰিত্ৰ য'ত এজন বিষয়া আছে, এজন লম্পট দুৰ্নীতিগ্ৰস্ত এজন বিষয়া, যিজন বিষয়াক এখন ৰাজ্যৰ এটা জাতি সুৰক্ষাৰ কাৰণে এটা দায়িত্ব দিয়া হৈছিলে। কিন্তু তেওঁ কি কৰিলে, এই লম্পট চৰিত্ৰৰ বিষয়াজনে সেই জাতিটোক সুৰক্ষাক দিব এৰি তেওঁ দুৰ্নীতিত নামিলে আৰু এই গোটেই লম্পট বিষয়াজনক লৈয়ে এই কাল্পনিক এই চৰিত্ৰ। ইয়াতে আপোনাৰ মুখ্য অভিনয়ত আছে যতীন বৰা ডাঙৰীয়া, তেখেতে অভিনয় কৰিছে। আজি থিয়েটাৰত থকাৰ কাৰণে তেখেতে আহিব নোৱাৰিলে। ইয়াৰ পিছত আছে আপোনাৰ বিভূতিভূষণ হাজৰিকা, আমি সবেই জানো তেখেত আছে, মৈত্ৰী গোস্বামী, মানিক ৰয়, তাৰপিছত ভৱেশ দাস, য়াংকী পৰাশৰ, অৰ্চনা পূজাৰী, হিমাক্ষী বৰা আৰু আৰ কে। আৰ কে হ'ল এজন নতুন উঠি অহা ডাইৰেক্টৰ, এওঁ গোটেইখিনি কৰিছে। আমি এটা OTT প্লেটফৰ্ম, অসমৰ এইটো প্ৰথম 18+ OTT প্লেটফৰ্ম হ'ব ৰেড চিনেমাজ। ৰেড চিনেমাজে চবেই চিনেমা বনাওক, ৱেব ছিৰিজ বনাওক আৰু ৰেড চিনেমাজক দিয়ক। যিহেতু আজিকালি মোবাইলৰ যুগ, OTTৰ যুগ, চ' ৰেড চিনেমাজে আমাৰ নিজৰ প্ৰডাকশ্যনৰ বাদে মাহত এখন মানে ৱেব ছিৰিজ হওক, চিনেমা হওক দিয়াৰ ব্যৱস্থা কৰিব আৰু লগতে নিবনুৱা সমস্যাৰো সমাধান হ'ব। আৰু APW বুলি ক'লে আমাকতো চবেই জানেই, আৰু APWৰে এইটো এটা ইনকামৰ ৰাস্তা আৰু লগতে অসমীয়া ল'ৰা ছোৱালী, খিলঞ্জীয়া অসমীয়া ল'ৰা ছোৱালী যিখিনি পাৰোঁ আমি নিযুক্তি দিম আৰু তেওঁলোকক দুবেলা দুমুঠি ভাত খোৱাৰ ব্যৱস্থা কৰিম।